হয়, বহু ক্ষেত্ৰত দেখা গৈছে যে বিজেপিয়ে বহুকেইটা সমষ্টিত লিড লৈছে আৰু বহুকেইটা সমষ্টিত কংগ্ৰেছেও লিড লৈছে, কিন্তু বিজেপিৰ লিড লোৱাৰ সংখ্যা আসনৰ সংখ্যা বেছি। এই মুহূৰ্তত ৰাজীৱ ভৱনত আমি আছোঁ পুৱাৰ ভাগৰ পৰা, কিন্তু ৰাজীৱ ভৱনত মাত্ৰ পুৱাৰ ভাগত অপূৰ্ব ভট্টাচাৰ্যী জ্যেষ্ঠ তেওঁ মুখপাত্ৰ কংগ্ৰেছৰ, তেওঁ উপস্থিত আছিলহি পুৱা 7 বজাত। তাৰ পাছত কিছু মুহূৰ্তৰ পূৰ্বে ইয়াত নগাঁৱৰ লোকসভাৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ আহি উপস্থিত হৈছে। তেওঁ এই সন্দৰ্ভত আমি প্ৰশ্ন কৰিছিলোঁ, আচলতে কংগ্ৰেছ কিমান আশাবাদী যেনেধৰণৰ এই নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল 3টা পৰ্যায়ত অসমত, কেনেধৰণৰ আশা? এই প্ৰশ্নৰ উত্তৰত তেওঁ কৈছে যে তেওঁলোক যুঁজ কৰিছে, যুদ্ধ কৰিছে আৰু তেওঁলোক আশাবাদী যে তেওঁলোকৰ চৰকাৰে হ'ব, কিন্তু কিমান আসনত জয়ী হ'ব সেই কথা এতিয়াই তেওঁ ক'ব নোৱাৰে বুলি উল্লেখ কৰিছে। আৰু যিহেতু আপোনালোকে ইতিমধ্যে ষ্টুডিঅ'ত আলোচনা কৰিছে যে ষ্টুডিঅ'ত কোনো এটা টিভি চেনেলৰ ষ্টুডিঅ'ত তেওঁলোকৰ এইবাৰ তেওঁলোকৰ নেতা বা বিষয়াক তেওঁলোকে যাবৰ কাৰণে বাৰণ কৰিছে কোভিড প্ৰট'কলৰ মেইনটেইনৰ দোহাই দি, কিন্তু বাকী দলসমূহৰ নেতা বা বিষয়াসকল তেওঁলোকে ইতিমধ্যে বিভিন্ন টিভি চেনেলত বা নিউজ 18তো উপস্থিত আছে আৰু তেওঁলোকৰ নিজৰ নিজৰ দলীয় মন্তব্য স্পষ্ট কৰি আছে, কিন্তু কংগ্ৰেছৰ তৰফৰ পৰা কোনো এগৰাকী নেতাক বা তেনে পেনেল লিষ্ট ঠিক কৰা নাই। এইটো এটা অতি গুৰুত্বপূৰ্ণ বিষয়। আচলতে কি কাৰণত তেওঁলোকে কৈছে, কোভিডৰ দোহাই দি কৰিছে নে আচলতে তেওঁলোক পৰাজয়ত ভীতিগ্ৰস্ত হৈ কৰিছে, সেইটো দুৰ্দল্যমান অৱস্থাত আছে। কিন্তু এটা কথা ঠিক যে এইবাৰ নিৰ্বাচনত যেনেধৰণৰ এক আশংকা কৰা হৈছিল, তেনেধৰণৰে আশংকাৰ মাজতে এই নিৰ্বাচন অনুষ্ঠিত হ'ল কোভিড প্ৰট'কলৰ মাজতে, কোভিডৰ বিভীষিকাৰ মাজতে। আৰু এতিয়া কথা হ'ল প্ৰথম কেইটামান ৰাউণ্ডহে এই মুহূৰ্তলৈকে ভোট গণনা হৈছে আৰু বহুকেইটা গণনা কৰিবলৈ বাকী আছে। খুব সম্ভৱ নিশাৰ ভাগলৈকেহে এক স্পষ্ট 3 বজাৰ পাছতহে স্পষ্ট হ'ব আচলতে ট্ৰেণ্ডটো কেনেকুৱা হ'ব। প্ৰথম এটা বা দুটা ৰাউণ্ডতে একো ক'ব পৰা অৱস্থাত নাই। আৰু এই ক্ষেত্ৰত কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা যিহেতু কেইটামান ভোটত পাছ পৰি আছে, দেৱ শইকীয়া তেওঁ নাজিৰা সমষ্টিতে তেওঁ কেইটামান ভোটত পিছ পৰি আছে, বাকী দেখা গৈছে যে BPF-ৰ এটা সমষ্টিত কিন্তু তেওঁলোক আগবাঢ়ি আছে আৰু AIDF-ৰ বহুকেইটা সমষ্টিত তেওঁলোক আগবাঢ়ি আছে। হয় নিশ্চয় অভিজু, আমি পৰৱৰ্তী সম্পূৰ্ণ আপোনাৰ কাষলৈ যাম। আৰু অভিজিৎ যিহেতু আমাৰ সৈতে আমাৰ যোগাযোগত আছে, অভিজিৎ দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে মেজিক নাম্বাৰ ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটে স্পৰ্শ কৰিছে 68খনকৈ আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে। সমান্তৰালভাৱে 2টাকৈ বিশেষ সমষ্টিত কিন্তু কংগ্ৰেছ এইবাৰ পিছ পৰি আছে, যদি ৰিপুণ বৰাৰ কথা ক'ব পাৰি, আৰু যিহেতু দেৱব্ৰত শইকীয়া পিছ পৰি থকা দেখিবলৈ পোৱা গৈছে। অভিজিৎ কি ক'ব এই মুহূৰ্তত? হ্যাঁ, বিজেপি এতিয়া মানে আমি এতিয়া ইলেকশনটো কল কৰিব পাৰোঁ যে বিজেপি আবাৰ চৰকাৰত আহি আছে, লাগি আছে, মিনছ মেজিক ফিগাৰ 64ৰ ওপৰতেই আই থিংক 66 না 67 চিটছত লিড কৰি আছে। কিন্তু এই কংগ্ৰেছৰ যিটো আপোনাৰ যি স্থিতিটো, এইটো আপুনি যদি দেখে সব মেইন লিডাৰ্ছবিলাক, ৰিপুণ বৰা ইজ ট্ৰেইলিং, হি ৱাজ প্ৰবেবল নিজক চিফ মিনিষ্টাৰ কেণ্ডিডেট কৰি প্ৰজেক্ট কৰিছিল, নিজেই কৰিছিল, কংগ্ৰেছে কৰা নাই। বাট এইবিলাক পুৰা কংগ্ৰেছৰ যে মানে এই স্থিতিটো কোনো ইম্প্ৰুভ হোৱা নাই একৰ্ডিং টু লাষ্ট যে 2016ত কংগ্ৰেছৰ যে অৱস্থাটো হৈছিল ইলেকশ্যনত, যে নাম্বাৰবিলাক খুব কমি গৈছিল ছিট নাম্বাৰবিলাক, এইবাৰো মই দেখা নাই তাৰ ওপৰত কিবা ইম্প্ৰুভমেণ্ট হ'ব। আই থিংক এই 26-27 ছিটতেই থাকি যাব। আৰু আৰু এটা কথা মই যে কংগ্ৰেছৰ যে কেম্পেইন পলিচিটো আছিল তাক হয় বৰাকৰ খবৰ যদি মুঠত আমি আপোনাৰ পৰা জানিব বিচাৰিম। বৰাকৰ এটা এটা আমাৰ মোৰ অলপমান মানে ছাৰপ্ৰাইজ লাগিছে। মই ভাবিছিলোঁ সোণাই ছিটটো AIDF-এ পাব, কিন্তু তাতো দেখিছোঁ এই ডেপুটি স্পীকাৰ অমিনীল লস্কৰ ইজ লিডিং। দিছ ইজ এন ইণ্ডিকেটৰ, এটা ইণ্ডিকেটৰ যে বৰাকতো কংগ্ৰেছ AIDF-এ যিটো ভাবিছিল ফেজ টুত ভাল ৰিজাল্ট হ'ব, ইমান ভাল হোৱা নাই। আই থিংক শিলচৰ ছিটটো বিজেপি ইজ লিডিং আই থিংক। সো আপুনি পুরা পুরা যদি বরাকর যদি আপুনি দেখে 15টা সিটর লাস্ট টাইম বিজেপি 8টা পাইছিল, এইবার আই ডোন্ট নো হাউ মেনি সিটস দে আর লিডিং ইন, কিন্তু ইনিশিয়াল ট্রেন্ড তো দেখিলে
হয় অভিজিৎ সংযোগ কিছু বিচ্ছিন্ন হৈছে আমি পৰৱৰ্তী সময়ত পুনৰ যাম আহিম দেখিবলৈ পোৱা গৈছে যে এতিয়া বহুকেইটা সমষ্টি কিন্তু কংগ্ৰেছে এতিয়া তুমুল প্ৰতিদ্বন্দ্বিতাৰ পিছত পিছ পৰি থকা দেখিবলৈ পোৱা গৈছে যদিও প্ৰাথমিক ইয়া এতিয়া ক'ব পৰা নাযায় কিন্তু মেজিক নম্বৰ ইতিমধ্যে স্পৰ্শ কৰিছে ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটে হয় মই এটা একোটা কথা কৈ লওঁ যে যিকোন সময়ত কংগ্ৰেছে আজি এইটো বহুতৰ মাজত চৰ্চা হৈছে যিকোন সময়ত কংগ্ৰেছে আজি জিতেন্দ্ৰ সিং গুৱাহাটীত বাহৰ পাতি তেওঁ চৰকাৰ গঠন কৰিব বুলি ঘোষণা কৰি আছে আৰু তেওঁ চৰকাৰ গঠন কৰিহে গুৱাহাটী আহিব বুলি ঘোষণা কৰিছে কিন্তু দুৰ্ভাগ্যজনক কথা যে সকলোৱে তেওঁলোকে মন্তব্য দিলে সাংবাদিকৰ আগত বাইদ দিলে কিন্তু দেখা গৈছে আজি ইলেকশ্যনৰ দিন আজি ছুপাৰ ছানডে যিকোন সময়ত আজি তেওঁলোকৰ ফলাফলক লৈ হাৰত যিকোন সময়ত তেওঁলোকৰ ফলাফলক লৈ তেওঁলোকৰ মন্তব্যৰ প্ৰয়োজন আছিল সেইকণ সময়ত তেওঁলোকৰ কাৰণে এটা কভিড প্ৰটকলটো ডাঙৰ হ'ল মই ডাঙৰ নহ'ব বুলি কোৱা নাই ডাঙৰ ইছ্যু বাৰু কভিড প্ৰটকল মেইনটেইন কৰিব লাগিব কিন্তু তেওঁলোকে আজি অন্তত মুখামুখি হ'ব লাগিছিল যে কি কাৰণে তেওঁলোকৰ এই পিছ পৰিছে বা কি কাৰণে আগবাঢ়িছে কি কাৰণে ৰিপুণ বৰা পিছ পৰিছে বা দেৱব্ৰত শইকীয়া কিয় আগবাঢ়িছে পিছ পৰিছে এনেকুৱা ধৰণৰ কথাবিলাক আজি ৰাইজে তেওঁলোকৰ পৰা জানিব খুজিছিল কিন্তু তেওঁলোকৰ অতি কৌশলগত কাৰণতে হওক নে তেওঁ সঁচাকৈ কৰোণা সংক্ৰমণে তেওঁলোকক বেছি ভয়াতুৰ কৰিছে নে হাৰিব বুলি ভয় খায় এইটো এনেকুৱা এটা স্থিতি ল'লে সেই বিষয়ে সেইটো আমি কিছু পিছত আমি কোনোবা নেতাৰ পৰা আমি গম পাম এতিয়া মই